রঙালী কাদৰৰ ব্যাপক প্ৰস্তুতি চলিছে, ঠাই ঠাই বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা পৰিলক্ষিত হৈছে। সমান্তৰালকৈ গুৱাহাটী মহানগৰী বিদ্যালয়ৰ হাইস্কুলত দেখিবলৈ পোৱা হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা চলি আছে। কোনে কোনে আপোনালোকক বিহু নাচৰ মাজলৈ লৈ যাব বিচাৰিছো? গীতানগৰ বিহু সন্মিলনে আমাৰ এই সাতদিনীয়া কৰ্মশালাৰ অনুষ্ঠিত কৰিছে আৰু তাত মই মুখ্য প্ৰশিক্ষক হিচাপে আছোঁ। আৰু ইয়াত আমাৰ খুব ভাল লাগিছে, আমাৰ আজি চাৰিদিন হৈছে আৰু ইয়াত তেওঁলোকক এটাই আমি শিকাবলৈ চেষ্টা কৰিছোঁ, বিশেষকৈ তেওঁলোকক ভংগীমা আৰু পেপাত কেনেকৈ নচা হয় বা নামষাৰ কেনেকৈ গাব লাগে বেছিকখিনি বস্তুটো, আৰু অলপ অলপ আমাৰ থিয়ৰিও দিয়া হৈছে। আৰু আমাৰ বিশেষকৈ আৰু এবাৰ ল'ৰাখিনিও আহিছে ঢোল বজাবলৈ, সেইটো খুব ভাল লাগিছে। আচলতে ঢুলীয়া খুব অভাৱ হৈছে, নাচনী বহুত ওলাইছে কিন্তু ঢুলীয়া খুব কম, সেইকাৰণে খুব সৰু কণ কণ ল'ৰা ছোৱালীও শিকিব আহিছে, খুব ভাল লাগিছে সেইকাৰণে। আৰু বিহুটোৰ বিষয়ে তেওঁলোকে জানিবলৈ যে ইমান ইচ্ছা প্ৰকাশ কৰিছে তাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন। আৰু এনেকৈ যে ইমান মানে দুবছৰ তিনিবছৰ মানে একদম সৰু পৰা ডাঙৰলৈ আছে, সেইটোৱে ভাল লাগিছে আচলতে।
বিহু সন্মিলনৰ তৰফৰ পৰা সমগ্ৰ অসমবাসীকে আগন্তুক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। প্ৰত্যেক বছৰৰ দৰে এই বছৰো বিক্ৰমৰ বিহু সন্মিলনে এক কৰ্মশালা আয়োজন কৰিছে। এই কৰ্মশালাত প্ৰায় এশৰো অধিক প্ৰশিক্ষণে প্ৰশিক্ষণ লৈছে। যিহেতু বিক্ৰমৰ বিহু সন্মিলনৰ এইবাৰ 45 সংখ্যক, এই 45 সংখ্যক বিক্ৰমৰ বিহু সন্মিলনে চাৰিদিনীয়াকৈ অনুষ্ঠিত কৰিছে। প্ৰথম দিনা যিহেতু 13 তাৰিখ, এই 13 তাৰিখে বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানৰ লগতে বৰ বিহু প্ৰতিযোগিতা আৰু বিহু হুঁচৰি প্ৰতিযোগিতা আয়োজন কৰিছে। লগতে চাৰিদিনে বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰাৰ লগতে বিভিন্নগৰাকী শিল্পীৰ নিমন্ত্ৰণ আছে, তেওঁলোকৰ গীতেৰে জীপাল হৈ তুলিব কীৰ্তনগৰ বিহু সন্মিলনৰ চৌহদ। লগতে সমগ্ৰ অসমবাসীক আগন্তুক ৰঙালী বিহু শুভেচ্ছাৰ লগতে তেওঁলোকৰ বিয়া পৰামৰ্শ আৰু সহায় সহযোগিতা আন্তৰিকতে কামনা কৰিছোঁ। এইদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ গীতানগৰত দেখিবলৈ পোৱা গৈছে নাচ আৰু ঢোল বাদন কৰ্মশালা অনুষ্ঠিত কৰা হৈছে। ইয়াতে প্ৰায় 100+ প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু আগতীয়াকৈ আপোনালোকক ৰঙালী বিহুৰ শুভেচ্ছা জনাই মংগৰে বিদায় লৈছোঁ।